অফিস অফ দ্য ডাইরেক্টর অফ মেডিকেল এডুকেশন আসামৰ ফালৰ পৰা অহা এটা বিশেষ খবৰ এই ভিডিঅ'টোৰ যোগেদি মই আপোনালোকক জনাব বিচাৰিছো। আপোনালোকে জানে যে স্বাস্থ্য বিভাগৰ পৰীক্ষা বান পৰিস্থিতিৰ বাবে পিছুৱাই দিয়া হৈছিলে, যি গ্ৰেড ফ'ৰৰ লিখিত পৰীক্ষা অনুষ্ঠিত হোৱাৰ কথা আছিলে, কেইবাটাও স্বাস্থ্য বিভাগৰ পৰীক্ষা ফ'ৰ গ্ৰেড পৰীক্ষাটো। গতিকে এই মেডিকেল পৰীক্ষাৰ সময়সূচী এটা নতুনকৈ নিৰ্ধাৰণ কৰা হৈছে। এটা ছাবজেক্টটো হৈছে কণ্ডাকশ্যন অৱ ৰিটাৰ্ণ এক্সামিনেশ্যন ফৰ গ্ৰেড ফ'ৰ পোষ্ট আণ্ডাৰ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট গভৰ্ণমেণ্ট অৱ আছাম টু বি হেল্ড অন 7 আগষ্ট 2022 অনুষ্ঠিত হ'ব পৰীক্ষা। আৰু পৰীক্ষাৰ সময় হৈছে 2:30 PM to 4 PM অৰ্থাৎ বিয়লি 4:30 বজাৰ পৰা 5:00 বজালৈ থাকিব আৰু অসমৰ 17খন জিলাত এই পৰীক্ষা অনুষ্ঠিত হ'ব। গতিকে খবৰটো আপোনালোকে শ্বেয়াৰ কৰক, কাৰণ স্বাস্থ্য বিভাগৰ বিভিন্ন বিভাগ আছিলে, আয়ুষ আছিলে, তাৰপিছতে মেডিকেল এডুকেশ্যন আছিলে, তাৰপিছত ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচ, তাৰপিছত হেল্থ ছাৰ্ভিচ FW, এই গোটেইখিনিৰ যি ফ'ৰ গ্ৰেড পৰীক্ষা অনুষ্ঠিত হোৱাৰ কথা আছিলে অৱশেষত এই তাৰিখটো ঘোষণা কৰিছে। গতিকে আপোনালোকে খবৰটো শ্বেয়াৰ কৰক, ধন্যবাদ।